যি হাতত দিব লাগে কলম তুলি সেই হাতত দি আছে অস্ত্ৰ তুলি যি হাতত দিব লাগে কলম তুলি সেই হাতত দি আছে অস্ত্ৰ তুলি জাতিৰ বিষাব জানো হ'ব কি কৰি জাতিৰ বিষাব জানো হ'ব কি কৰি ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি হিন্দু মুছলমান কৰি কৰি দেশখনক খালে লুটি ফুটি হে ৰাজনীতি হিন্দু মুছলমান কৰি কৰি দেশখনক খালে লুটি পুৰি হিন্দুৱে যদি গালি পাৰে প্ৰশাসনে তেতিয়া নীৰৱে থাকে মুছলমানে যদি গালি পাৰে তৎক্ষণাৎ তাক গ্ৰেপ্তাৰ কৰে হিন্দুৱে যদি গালি পাৰে প্ৰশাসন তেতিয়া নীৰৱ থাকে মুছলমানে যদি গালি পাৰে তৎক্ষণাৎ তাক এৰেষ্ট কৰে নাভাবে কোনেও দেশৰ উন্নতি নিজৰ হাততে বৰ সম্পত্তি হে ৰাজনীতি এনেদৰে এজন যুৱকী গান গাই ভাইৰেল হৈ পৰিছে আহক আমি গানটো শুনাই ল'ব বিচাৰিছো যি হাতত দিব লাগে কলম তুলি সেই হাতত দি আছে অস্ত্ৰ তুলি যি হাতত দিব লাগে কলম তুলি সেই হাতত দি আছে অস্ত্ৰ তুলি জাতিৰ বিষাব জানো হ'ব কি কৰি ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি হিন্দু মুছলমান কৰি কৰি দেশখনক খালে লুটি পুৰি হে ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি হিন্দু মুছলমান কৰি কৰি দেশখনক খালে লুটি পুৰি যি হাতত দিব লাগে কলম তুলি সেই হাতত দি আছে অস্ত্ৰ তুলি যি হাতত দিব লাগে কলম তুলি সেই হাতত দি আছে অস্ত্ৰ তুলি জাতিৰ বিষাব জানো হ'ব কি কৰি হে ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি হিন্দু মুছলমান কৰি কৰি দেশখনক খালে লুটি পুৰি হে ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি হিন্দু মুছলমান কৰি কৰি দেশখনক খালে লুটি পুৰি হিন্দুৱে যদি গালি পাৰে প্ৰশাসন তেতিয়া নীৰৱ থাকে হিন্দুৱে যদি গালি পাৰে প্ৰশাসন তেতিয়া নীৰৱ থাকে মুছলমানে যদি গালি পাৰে তৎক্ষণাৎ তাক এৰেষ্ট কৰে ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি হিন্দু মুছলমান কৰি কৰি দেশখনক খালে লুটি পুৰি হে ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি হিন্দু মুছলমান কৰি কৰি দেশখনক খালে লুটি পুৰি হে ৰাজনীতি নেভাবে কোনেও দেশৰ প্ৰগতি নেভাবে কোনেও দেশৰ উন্নতি নিজৰ স্বাৰ্থতে বঢ়াই সম্পত্তি হে ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি হিন্দু মুছলমান কৰি কৰি দেশখনক খালে লুটি পুৰি হে ৰাজনীতি অসমখনেই ভৰা ৰাজনীতি হিন্দু মুছলমান কৰি কৰি